প্ৰত্যেকজন ছিংগাৰৰ এটা সপোন থাকে যে কেতিয়াবা নহয় কেতিয়াবা হ'লেও ষ্টুডিঅ'ত গৈ পেলাই তেওঁলোকে এবাৰ এটা গীত পৰিৱেশন কৰিব হয়তো সেইটো নিজৰ গীতো হ'ব পাৰে বা অন্যৰ কাৰোবাৰ গীতো হ'ব পাৰে এতিয়া ষ্টুডিঅ'ত গীত গোৱা বুলি কোৱাৰ লগে লগে বহুতৰ মনত ভয় আহে শংকা আহে কেনেকৈ ধৰণৰ প্ৰিপেৰেশ্যন কৰিব লাগে ষ্টুডিঅ'ত গীত গাবৰ কাৰণে মঞ্চত বহুত মানুহৰ আগত আপোনালোকে কেতিয়াবা নহয় কেতিয়াবা গীত পৰিৱেশন কৰিছে বা ঘৰত গীত গাই আছে কিন্তু ষ্টুডিঅ' এটাৰ ভিতৰত যেতিয়া আপোনালোকে গীত পৰিৱেশন কৰিব তাৰ কাৰণে আপোনালোকে কেনেকুৱা ধৰণৰ প্ৰিপেৰেশ্যন কৰিব লাগে সেই বিষয়ে জনাটো বহুত বেছি দৰকাৰ নমস্কাৰ মই কংকনাই অন্য এটা নতুন ইণ্টাৰেষ্টিং ভিডিঅ'ৰ সৈতে আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ চেনেল কে মিউজিকেল সহায় লৈ আশা কৰিছোঁ মোৰ আগৰ ভিডিঅ'বোৰ চাই আপোনালোকে নিশ্চয় উপকৃত হৈছে আৰু আপোনালোকৰ বহুমূলীয়া কমেণ্টবিলাকৰ কাৰণে বহুত বেছি ধন্যবাদ এনেকৈ আশীৰ্বাদ আৰু মৰম দি যাব বুলি আশা কৰিলোঁ যিসকলে চেনেলটোলৈ নতুনকৈ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল বাটনটো হিট কৰি থৈ দিব যাতে মই ভিডিঅ' দিলেই ন'টিফিকেশ্যনটো সোনকালে ফাৰ্ষ্ট পইণ্টটো হৈছে আপোনালোকে ষ্টুডিঅ'ত গান গাবলৈ হ'লে প্ৰথমতে নিজক প্ৰিপেয়াৰ কৰক খুব ধুনীয়াকৈ আপোনালোকে মেণ্টেলি আৰু ফিজিকেলি নিজক সেই ষ্টুডিঅ'ত গাবৰ কাৰণে প্ৰিপেয়াৰ কৰক যাতে খুব কিবা টেনশ্যন লৈ খুব শংকা লৈ ভয় লৈ পেলাই আপোনালোকে ষ্টুডিঅ'ত গীত গাবলৈ নাযায় আৰু আপুনি যিটো গান ষ্টুডিঅ'ত গাম বুলি ভাবিছে সেই গীতটো যদি আপোনালোকে জানে অলৰেডি গানটো আপোনালোকে পাই গ'ল তেতিয়াহ'লে সেই গানটোত কিমান বেছি হাই নোট আছে বা কিমান বেছি ল' নোট আছে সেই কথাটো এবাৰ লক্ষ্য কৰিব যদি গানটোত বেছিখিনি ল' নোট আছে তেতিয়াহ'লে আপোনালোকে খৰজৰ অভ্যাসটো ভালকৈ কৰি যাওক ঘৰত আৰু যদি হাই নোটত বেছি কাম কৰিবলগীয়া আছে গানটোত যদি বেছিখিনি হাই নোটেই আছে তেতিয়াহ'লে আপোনালোকে তাৰ সপ্তকৰ ৰিয়াজ ঘৰত কৰি যাবই আৰু এটা কথা যদি আপোনালোকৰ গীতটো হয়তো বহুতে নাজানিব পাৰে যে ষ্টুডিঅ'ত গৈ কি গাবগে লাগিব তেওঁলোকক জাষ্ট মাতিছেহে গাবলৈ তেতিয়াহ'লে আপোনালোকে যিখিনি ৰিয়াজ আছে আপোনালোকে দৈনিক যিখিনি ৰিয়াজ কৰে সেই ৰিয়াজখিনি কৰি যাবই আৰু বিশেষকৈ ব্ৰেথ কণ্ট্ৰল যিখিনি এক্সাৰচাইজ আছে ব্ৰেথিং যিখিনি এক্সাৰচাইজ আছে সেইখিনি আপোনালোকে ভালকৈ কৰি যাব কাৰণ ষ্টুডিঅ'ত আপোনালোকৰ যেতিয়া উশাহ লোৱাৰ টেকনিকখিনি আপোনালোকে নেজানিব তেতিয়াহ'লে খুব বেছি সময় ল'ব গতিকে সেইখিনি যদি আপোনালোকে ঘৰত অভ্যাস কৰি যায় তেতিয়া ষ্টুডিঅ'ত গৈ আপোনালোকৰ প্ৰব্লেম নহয় গতিকে এনেধৰণে মেণ্টেলি আৰু ফিজিকেলি যিকোনো ধৰণৰ গীত এটাৰ সন্মুখীন হ'বলৈ আপোনালোকে ঘৰৰ পৰাই প্ৰিপেয়াৰ ছেকেণ্ড পইণ্টটোলৈ যদি আপুনি ৰেকৰ্ডিং ষ্টুডিঅ'লৈ যাম বুলি ভাবিছে ৰেকৰ্ড কৰিম বুলি ভাবিছে তেতিয়াহ'লে এটা কথা চিয়'ৰ হ'ব যে আপোনালোকে খুব বেছি ধুনীয়াকৈ ৰেষ্টত আছে কাৰণ যদি আপোনালোকে ৰেষ্টত নাথাকে ৰেষ্টলেছ হৈ থাকে খুব অৱস হৈ থাকে তেনেকৈ যদি আপোনালোকে ৰেকৰ্ডিং কৰিবলৈ যায় তেতিয়াহ'লে আপোনালোকৰ কণ্ঠটো সেই ভাগৰুৱা বা অৱস ভাৱটো ফুটি উঠিব যাৰ কাৰণে আপোনালোকে যিটো দিম বুলি ভাবিছিলে যিমান 100% দিম বুলি ভাবিছিলে গানটো তেনেকৈ গানটো আপোনালোকে গাব নোৱাৰিব কাৰণ আমাৰ ভকেল কৰ্ডৰ যিবোৰ মাছল আছে সেইবোৰ যদি টায়াৰ্ড হৈ থাকে তেতিয়াহ'লে সেইটো গানটোত ৰিফ্লেক্ট কৰিব গতিকে সেইকাৰণে খুব বেছি ৰেষ্টত আপোনালোকে থকাটো খুব প্ৰয়োজন যদি ভালকৈ আপোনালোকে ৰেকৰ্ডিং কৰিম বুলি ভাবি আৰু এটা কথা ক'ব বিচাৰিছোঁ যে ৰেষ্টত থকা মানে এইটো নহয় যে আপোনালোকে শুই উঠিয়ে ডাইৰেক্ট গানটো গাই দিবলৈ গৈছে আপোনালোকে যদি ৰেষ্টতো আছে তেতিয়াহ'লে শুই উঠাৰ পাছত খুব বেছি দৰকাৰ ভকেল ৱাৰ্ম আপ কৰাটো মই বাৰে বাৰে কৈ আছোঁ ৱাৰ্ম আপ কৰাৰ পাছতহে আপোনালোকে ৰেকৰ্ডিঙত বহিব বা অকল ভইচ ৱাৰ্ম আপেই নহয় আপোনালোকে বডিটো অলপ ৱাৰ্ম আপ কৰি ল'ব কাৰণ সঠিকভাৱে ব্লাড চাৰ্কুলেশ্যনটো হৈ থাকিলেহে আপোনালোকৰ ব্লাড ফ্ল'টো যেতিয়া ভাল হৈ থাকিব তেতিয়াহে আপোনালোকৰ নোটবোৰ ধুনীয়াকৈ লাগিব মাতটো খুলি পেলাই গাব পাৰিব খুব ধুনীয়াকৈ মানে যিটো দিম বুলি ভাবিছে সেইটো তেনেকৈ একদম পূৰা ভালকৈ গানটো গাই দিব পাৰিব কাৰণ ৰেকৰ্ডিঙৰ সময়ত বডি টেম্পাৰেচাৰটো ৱাৰ্ম হৈ থকাটো খুব বেছি প্ৰয়োজন যদি আপোনালোকৰ ভকেল কৰ্ডালত ঠাণ্ডা ভাৱ হৈ থাকে তেতিয়াহ'লে ভইচটো ক্ৰেক হৈ যোৱাৰ চান্সটো বাঢ়ি থাকে গতিকে এই কথাটো মন 3 নম্বৰ আৰু বহুত বেছি এটা ইম্পৰ্টেণ্ট পইণ্ট হৈছে আপোনালোকে খুব কমফৰ্টেবল হৈ যোৱাটো এতিয়া যদি আপোনালোকে ৰেকৰ্ডিং ষ্টুডিঅ'লৈ যায় তেতিয়াহ'লে এটা কথা সদায় মনত ৰাখিব খুব কমফৰ্টেবল হৈ যাবলৈ চেষ্টা কৰক অৰ্থাৎ ড্ৰেছৰ পৰা আপোনালোকৰ খাদ্যভাসৰ পৰা এনেকুৱাকৈ কমফৰ্টেবল হৈ যাওক যাতে তাত গৈ পেলাই আপোনালোকৰ প্ৰব্লেম নহয় অৰ্থাৎ আপোনালোকে খুব টাইট ড্ৰেছ পিন্ধি নাযাব খুব বেছি মেকআপ হেভি মেকআপ কৰি নাযাব বা আপোনালোকে খুব বেছি এচিডিটিক খাদ্য খাই নাযাব খুব বেছি গাখীৰৰ প্ৰডাক্টবোৰ খাই নাযাব কাৰণ তেনেকুৱা হৈ যোৱাৰ লগে লগে এচিড হৈ গ'লে আপোনালোকৰ ষ্টুডিঅ'ত গৈ পেলাই মানে যদি এচিড ৰিফ্লেক্স হয় আপোনালোকৰ ভইচত সেইটো এফেক্ট কৰিব আৰু আপোনালোকে যি ধৰণে ভইচটো পাঞ্চ কৰিব লাগিছিলে তেনেকৈ কৰিব নোৱাৰিব ভালকৈ খুলি পেলাই গাব নোৱাৰিব সেই কথাটো সদায় মনত ৰাখিব খুব কমফৰ্টেবল হৈ থকাটো বিৰাট দৰকাৰ আৰু ষ্টুডিঅ'ৰ যিটো এনভাইৰনমেণ্ট আছে ষ্টুডিঅ'টো যাতে খুব বেছি মানে এচি আছে বা খুব এটা মানে ভাল মহল এটা যে মানে ষ্টুডিঅ'টোত আছে সেই কথাটো সদায় মনত ৰাখিব যদি আনকমফৰ্টেবল হৈ পেলাই আপোনালোকে গীতটো গায় গীতটোত সেই ছেটিছফেকশ্যনটো নাপাব
গীতটো যিটো মানে জাষ্টিছ দিব লাগে সেই গীতটোত দিব নোৱাৰিব তাৰোপৰি আপোনালোকৰ যিটো হেডফোন থাকে হেডফোনডাল কমফৰ্টেবল হৈ আছে নে নাই সেইটো চেক কৰিব কাৰণ প্ৰত্যেকটো ইনষ্ট্ৰুমেণ্টৰ শব্দটো আপোনালোকে ভালকৈ শুনি পাব লাগিব নিজৰ ভইচটো আপোনালোকে ভালকৈ শুনি পাইছে নে নাই সেইটো এবাৰ চেক কৰি ল'ব কাৰণ তেতিয়াহে আপোনালোকে যিমান কমফৰ্টেবল হৈ গানটো গাব পাৰিব সিমান ধুনীয়াকৈ আপোনালোকে গানটো গাব পাৰিব 4 নম্বৰ আৰু এটা ইম্পৰ্টেণ্ট পইণ্ট হৈছে মাইক্ৰফোন চেক আপোনালোকে যিহেতু ষ্টুডিঅ'ত গীত গাবলৈ যাওঁতে গম পায়েই যে আমি বিশেষকৈ ষ্টুডিঅ'বোৰত কি থাকে কণ্ডেন্সাৰ মাইক্ৰফোন থাকে কাৰণ প্ৰত্যেকটো সৰু সৰু বস্তু কণ্ডেন্সাৰ যিটো মাইক্ৰফোন আছে সেইটোৱে এবজৰ্ভ কৰে প্ৰত্যেকটো বস্তু আপোনাৰ উশাহটোলৈকে তাত এবজৰ্ভ হয় গতিকে বিভিন্ন ধৰণৰ কণ্ডেন্সাৰ মাইক্ৰফোনত আপোনালোকে গাবলগীয়া হ'ব পাৰে প্ৰত্যেকটোৰ আউটপুট বেলেগ হ'ব পাৰে গতিকে আপোনালোকে যেতিয়া ৰেকৰ্ডিং কৰিব তাৰ আগত এবাৰ মানে মাইক্ৰফোনটো চেক কৰিব এবাৰ গাই ৰেকৰ্ড কৰি ৰাফকৈ গাই চাব নিজে গৈ শুনিবগৈ যে কিমান বেছি ভইচটো আপোনালোকৰ থ্ৰ' কৰিব পাৰিছে কিমান বেছি আপোনালোকক এনাৰ্জিৰ দৰকাৰ হৈছে কি ক'ত কেনেকৈ পাঞ্চ কৰিব লাগিব সেইটো আপোনালোকে মাইক্ৰফোনটোত এবাৰ চেক কৰি ল'ব তাৰোপৰি মাইক্ৰফোনটোৰ পজিশ্যনটো কেনেকৈ ল'ব আৰু কিমানটো এংগলত আপোনালোকৰ ভইচটো শুনিবলৈ ভাল লাগিব এবাৰ চেক কৰি ৰাফকৈ চেক কৰি ল'ব তাৰপিছতহে আপোনালোকে ফাইনেল ৰেকৰ্ডিংটো দিব নহ'লে পিছত আপোনালোকৰ মানে বাৰে বাৰে যেতিয়া গাই থাকিব আপুনি ভইচটো টায়াৰ্ড হৈ যাবতো গতিকে এইখিনি বস্তু যদি সৰু সুৰাকৈ চেক কৰি লয় তেতিয়াহ'লে ফাইনেল ৰেকৰ্ডিংটো দিওঁতে একো প্ৰব্লেম নহয় 5 নম্বৰৰ আটাইতকৈ শেষৰ পইণ্টটো হৈছে এক্সপ্ৰেশ্যন আৰু ইম'শ্যন যিহেতু আমি সকলোৱে জানো যে এতিয়া যিহেতু টেকন'লজি বহুত বেছি উন্নত হৈছে আমাৰ যদি গীত এটা গাওঁতে ক'ৰবাত নোট এটা শ্লিপ হৈছে সেই নোটটো টেকন'লজিয়ে মানে কম্পিউটাৰত ধুনীয়াকৈ নোটত একদম জেগাত আনি বহুৱাই দিবহি পাৰে এটা কাম কম্পিউটাৰে কিন্তু কৰিব নোৱাৰে সেইটো হৈছে আপোনাৰ গীতত যিটো এক্সপ্ৰেশ্যনৰ দৰকাৰ গীতত যিটো ইম'শ্যনৰ দৰকাৰ সেইটো কিন্তু কম্পিউটাৰে এড কৰিব নোৱাৰে গতিকে সেইকাৰণে গীত এটা গাওঁতে গীতটোত এক্সপ্ৰেশ্যন উইথ ইম'শ্যন দিয়াটো বহুত বেছি ইম্পৰ্টেণ্ট আৰু গীতৰ যিটো ভাৱ আছে গীতটোৰ যিটো ফিল আছে গীতটোৰ যিখিনি অভিব্যক্তি আছে সেইখিনি আপোনালোকে যাতে খুব ধুনীয়াকৈ ফুটাই তুলিব পাৰে অৰ্থাৎ দুখৰ গীত এটা যেতিয়া আপোনালোকে পৰিৱেশন কৰিব গীতটোৰ কথাখিনি এবাৰ ভালকৈ আওৰাই লৈ মনত আওৰাই লৈ গীতটোৰ ফিলটো লৈ পেলাই গাবলৈ চেষ্টা কৰক তেতিয়া গীতটো খুব বেছি ধুনীয়াকৈ শ্ৰোতাৰ মাজলৈ যায় চবেই মৰম দিয়ে গীতটোক গতিকে সেইখিনি কথা আপোনালোকে মন কৰিব সৰু সৰু কথা কিন্তু এই টিপছখিনি যদি আপোনালোকে ফ'ল' কৰে তেতিয়া ষ্টুডিঅ'ত গৈ পেলাই কেতিয়াও আপোনালোকে হতাশ হ'ব নালাগে খুব ধুনীয়াকৈ প্ৰথমবাৰৰ কাৰণেও যদি আপোনালোকে ষ্টুডিঅ'ত ৰেকৰ্ডিং কৰিবলৈ গৈছে তেতিয়াহ'লে এইখিনি কথাই আপোনালোকক বহুত বেছি উপকাৰ কৰিব যদি ভিডিঅ'টো ইনফৰ্মেটিভ লাগিলে তেতিয়াহ'লে ভিডিঅ'টোত লাইক কৰিব কমেণ্ট কৰিব যিমান পাৰি সিমান ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিবৰ কাৰণে কে মিউজিকেল সহায় ইউটিউব চেনেলটোক ছাবস্ক্ৰাইব কৰি থ'ব আৰু নতুন এটা ভিডিঅ'ৰ সৈতে আকৌ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ ধন্যবাদ